আটাইতকৈ ডাঙৰ কথাটো হ'ল শিল্পও কেতিয়াবা আনৰ বাবে এটা সৃষ্টি আনৰ বাবে সুখৰ কাৰণ হ'ব পাৰে আটাইতকৈ ডাঙৰ কথা আজি বিহু উৰুকা উৰুকাত এই আঠাইছজন আঠাইছটা পৰিয়ালৰ মাজত হাঁহি বিৰিঙোৱা ল'ৰা ধনঞ্জয় আৰু যিটো কাম কৰিছে সেইটো শলাগিম আমি হেজাৰবাৰ শলাগিম নিজে ছবি আঁকি তাৰপৰা এটকাও নিজৰ কাৰণে নেৰাখি আনৰ বাবে বিলাই দিয়া ল'ৰা ধনঞ্জয় আৰু এনেকুৱা নহয় যে খুব আদ্যবন্ত পৰিয়ালৰ ল'ৰা মই আগতেও কৈছোঁ গতিকে সেই এটা চিন্তাধাৰাক আমি চেলুট কৰোঁ প্ৰণাম জনাওঁ আৰু মই বিচাৰোঁ হেজাৰজন ধনঞ্জয় আৰু ধনঞ্জয়ক দেখি আগুৱাই আহক এইখিনি আশা আজি আজি আমাৰ মাজত জয় আহিছে অহাৰ কাৰণে বহুত আমি ভাল পাইছোঁ গতিকে তাই নিজে আৰ্টিষ্ট একেয়া যিখিনি তাই পইচা বিনিময়ত পায় সেইখিনি জমা থৈ থৈ সেনা বহুত কষ্টৰ মাজেৰে তাই নিজে জমা নাৰাখি তাই আমাক এইখিনি আজি কিবা এটা উৰুকাৰ উপলক্ষে খানি সা সুবিধা আনছে তাই যিখিনি পাৰে আমাক গোটেই ৰাইজকে বিলাই দিছে গতিকে তাৰ কাৰণে আমি ধনঞ্জয় ল'ৰাটোক আমি ধন্যবাদ দিলোঁ যিটো কথা ক'লে এই কথাটো এজন সাধাৰণ যুৱক হিচাপে শিল্পী হিচাপে যিখিনি পৰিশ্ৰমৰ ধনখিনি আজি এটা ক্ষতিগ্ৰস্ত মানুহ নৰিভঙ মানুহক যে এটা সাহাৰ্য হিচাপে কিবা এটা শকত ধনৰ টোপোলা আগবঢ়াইছে এইটো মোৰ ফালৰ পৰা বিশেষ গৌৰৱজনক কথা আৰু যদি এই পৰিৱেশৰ যদি আমাৰ বঙাইগাঁৱৰ ডিষ্ট্ৰিক্টত নহয় এজনৰ ঠাইত যদি হাজাৰজনো হয় আমাৰ নিচিনা নদীভংগ মানুহখিনিয়ে বহুত সকাহ পাব আৰু বহুত তাৰমানে আমাৰ নিচিনা সাধাৰণ মানুহৰ পৰা বহুত তেওঁ আশীৰ্বাদ পাব আৰু তেওঁ যে এই ধনঞ্জয় এজন নহয় আৰু হাজাৰজন আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টত তাৰমানে উঠি অহাৰ কাৰণে তেওঁক আশীৰ্বাদ প্ৰদান কৰিব।